কবিতাৰ শিৰোনাম জলবন্দিৰ যান্ত্ৰণা। জলবন্দিৰ যান্ত্ৰণা আৰু কিমান সহিবা। কালৰূপ ধাৰণ কৰি বতীৰৰে ভেটা ভাঙি আকৌ আহিছে প্লাৱন। শ জনতাৰ হৃদয়ত মৰ্মান্তিক বেদনা। দুচকুত নিগৰিছে অশ্ৰু। জেঠৰ প্লাৱনত উঠি গ'ল আইতাৰ দুচকুৰ সপোন। গাৰ ঘাম মাটিত পেলাই পিতাই কৰা খেতিডৰাত এতিয়া বৈছে জেঠৰ প্লাৱন। তথাপিতো শান্ত হোৱা নাই অন্ধকাৰচ্ছন্ন আকাশ। ওলমি আছে কলীয়া ডাৱৰ গাত। আইতাৰ সুখৰ ঘৰখনি উটি গ'ল জেঠৰ বলীয়া বানত। হৃদয়ৰ বাঞ্ছাবোৰ জেঠৰ বলীয়া বানত চুতচিনীৰ ভেটা ভাঙি পলকতে কৰি দিলে চূৰ্ণ। জলবন্দিৰ যান্ত্ৰণা কিমান সহিবা। প্ৰকৃতিয়ে কালৰূপ ধাৰণ কৰি বছৰে বছৰে কৰে মাথো ৰঞ্চনা। জলবন্দিৰ যান্ত্ৰণা কিমান সহিবা। ধন্যবাদ।